নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ৰিচাৰ্চ চেকৰ অন্যটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তোমালোকৰ ক্লাছ 10ত ইংৰাজী বিষয়ত দুখন কিতাপ পঢ়িবলৈ দিয়া হৈছে। এখন হৈছে ফাৰ্ষ্ট ফ্লাইট আৰু আনখন হৈছে সাপ্লিমেণ্টাৰী ৰিডাৰ। আৰু আজি মই এই ভিডিঅ'টোৰ যোগেদি তোমালোকক সাপ্লিমেণ্টাৰী ৰিডাৰৰ এটা চেপ্টাৰ তোমালোকৰ লগত আলোচনা কৰিম বুলি ভাবিছোঁ। আৰু সেইটো হৈছে দ্য মিডনাইট ভিজিটৰ। চেপ্টাৰটো ষ্টাৰ্ট কৰাৰ আগতে ইয়াৰ আছামিজ মিনিংটো কি হয় সেইটো কথাটো জানিব লাগিব। তোমালোক বহুতে জানা চাগে মিডনাইট বা ভিজিটৰ মানে কি হয়, তথাপিও মই কৈ দিওঁ। মিডনাইট হৈছে মাজনিশা, মিডনাইটৰ অৰ্থ কি মাজনিশা, আৰু ভিজিটৰ মানে হৈছে অতিথি বা আলহী। গতিকে টাইটেলটো কি হ'ব? টাইটেলটো হ'ব যে মাজনিশা অতিথি বা আলহী। দ্য মিডনাইট ভিজিটৰ এই চেপ্টাৰটোত মূলতে তিনিটা কেৰেক্টাৰ আছে, আজেবল, ফাউলাৰ আৰু মেক্স। আজেবল আৰু মেক্স হৈছে দুজন চিক্ৰেট এজেণ্ট আৰু ফাউলাৰ হৈছে এজন ৰাইটাৰ। এওঁলোকৰ বিষয়ে ডিটেইলছ আমি যেতিয়া চেপ্টাৰটো আলোচনা কৰিম তেতিয়া পাই যাম। দ্য মিডনাইট ভিজিটৰ এই চেপ্টাৰটোৰ ৰাইটাৰজনৰ নাম হৈছে ৰবাৰ্ট আৰ্থাৰ। আৰু চেপ্টাৰটোৰ আৰম্ভণিতেই ৰাইট হেণ্ড চাইডে এটা বক্সত দিয়া আছে যে Ajabal, a secret agent, is expecting to get a very important report. Another secret agent, Max, threatens him with a pistol demanding the report. Does Ajabal out with him? কৈছে যে Ajabal এজন চিক্ৰেট এজেণ্ট আছিলে, তেওঁ এজন গোপন এজেণ্ট আছিলে। তেওঁ এটা ইম্পৰ্টেণ্ট মানে ভেৰি ইম্পৰ্টেণ্ট এটা ৰিপৰ্ট ল'বৰ কাৰণে তেওঁ ৰৈ আছিলে। আনএডাৰ চিক্ৰেট এজেণ্ট মেক্স, অন্য এজন চিক্ৰেট এজেণ্ট মেক্সে আহি সেই ৰিপৰ্টটো বিচাৰি বা সেই ৰিপৰ্টটো ডিমাণ্ড কৰি বা দাবী জনাই আজেবলক পিষ্টল লেখৈ ভাবুকি দিছে। তাৰপিছত এটা কুৱেশ্যন দিছে তেওঁৰ লগতে যে ডাজ আজেবল আউট উইথ হিম, যে আজেবলে তেওঁক পৰাজিত কৰিব পাৰিলেনে? এই কুৱেশ্যনটো আনচাৰ পাবলৈ হ'লে আমি চেপ্টাৰটো নিশ্চয় পঢ়িব লাগিব, হয় নহয়? গতিকে আহা এতিয়া পলম নকৰি আমি চেপ্টাৰটো ডিছকাছ কৰোঁ বা চেপ্টাৰটো পঢ়োঁ। Ajabal did not fit any description of a secret agent Fowler had ever read. Following him down the musty corridor of the gloomy French hotel where Ajabal had a room, Fowler fell down. It was a small room on the 6th and top floor and scarcely a setting for a romantic adventure. Ajabal did not fit any description of a secret agent Fowler had ever read. প্ৰথমে কৈছে যে ফাউলাৰে আজিলৈকে জীৱনত পঢ়া এই চোৰাংচোৱা বৰ্ণনাসমূহৰ লগত আজেবলৰ বৰ্ণনা মিল নাখায় বা আজেবলৰ বৰ্ণনা খাপ নাখায় বুলি কৈছে। Following him down the musty corridor of the gloomy French hotel where Ajabal had a room, Fowler fell down. আজেবলৰ এটা কোঠা থকা ম্লান ফৰাচী হোটেলখনৰ কৰিডৰেৰে তেওঁৰ পিছে পিছে নামি গৈ ফাউলাৰে নিৰাশ অনুভৱ কৰিলে। It was a small room. আজেবলৰ ৰুমটো হৈছে তিনি এটা সৰু ৰুম বা একেবাৰে সৰু কোঠা অন দ্য 6th and top floor। আৰু সেই ৰুমটো ক'ত আছে বা সেই কোঠাটো ক'ত আছে? ষষ্ঠ মহলাত আছেগৈ, একেবাৰে ওপৰৰ মহলাত আছে। এণ্ড স্কেৰ্চলি এ ছেটিং ফৰ এ ৰোমেণ্টিক এডভেঞ্চাৰ। আৰু সেই কোঠাটোত কোনো ধৰণৰ ৰোমান্টিক দুৱাকে অভিযান কৰিব পৰা পৰিৱেশ নাই। আজেবল ৱাজ ফৰ ওৱান থিং ফেট। আজেবল এজন শকত লোক আছিলে, ভেৰি ফেট, বেছিয়ে শকত আছিলে। এণ্ড দেন দেৰ ৱাজ হিজ একচেণ্ট, দো হি স্পক ফ্ৰেঞ্চ এণ্ড জাৰ্মান পেচিভলি, হি হেড নেভাৰ অল টুগেডাৰ লষ্ট দ্য আমেৰিকান একচেণ্ট হি হেড ব্ৰট টু পেৰিছ ফ্ৰম বষ্টন 20 years ago। যে আজেবলে ফৰাচী আৰু জাৰ্মান ভাষা ক'ব পাৰে যদিও তেওঁৰ কথাৰ পৰা আমেৰিকান উচ্চাৰণ কিন্তু হেৰাই যোৱা নাই। তেওঁৰ কথাৰ সুৰত এতিয়াও সেই আমেৰিকান উচ্চাৰণৰ এটা চাপ আছে। 20 বছৰ আগতে বষ্টনৰ পৰা পেৰিছলৈ অনা আমেৰিকান উচ্চাৰণ তেওঁ কেতিয়াও সম্পূৰ্ণৰূপে হেৰুৱাব পৰা নাই। তেওঁ কৈছে ইউ আৰ disappointed. Ajabal said wheezily over his shoulder, you were told that I was a secret agent, a spy dealing in espionage and danger. You wished to meet me because you were a writer, young and romantic. যে আজেবলে ফাউলাৰৰ কান্ধৰ ওপৰে হুমুনিয়াহ কাৰি কৈছে যে আপুনি হতাশ হৈছে চাগে। You were told that I was a secret agent. আপোনাক কোৱা হৈছে যে মই এজন চোৰাংচোৱা, মই চোৰাংচোৱাগিৰি কৰোঁ। আৰু আপুনি মোক লগ পাব বিচাৰিছিল কাৰণ আপুনি এজন ৰাইটাৰ হয়, ইউ আৰ এ ৰাইটাৰ, য়ং এণ্ড ৰোমেণ্টিক। যে আপুনি এজন লেখক,
ডেকা আৰু ৰোমান্টিক হোৱাৰ বাবে আপুনি মোক লগ পাব বিচাৰিছিল আশা কৰোঁ একেলগে তোমালোকে ভালদৰে বুজি পাইছা যদি কেনেবাকৈ নুবুজাকৈ থাকি গৈছে তেন্তে মোক পুনৰ কমেণ্ট বক্সত গৈ সুধিব পাৰা তাৰপাছত আছে You envisioned mysterious figures in the night, the crack of pistols, drugs in the wine. যে আপুনি ৰাতি ৰহস্যময় দৃশ্য বা পিস্তলৰ গুলিৰ শব্দ বা ড্ৰাগছ এইবিলাকৰ কল্পনা কৰিছিল বুলি কৈছে কাক কৈছে যে বোলে ফাউলাৰক কৈ আছে যে ফাউলাৰে এনেকুৱা কল্পনা কৰিছিল চাগে যে আপুনি এনেকুৱা কল্পনা কৰিছিল চাগে ফাউলাৰক কৈছে দেই Instead you have spent a dull evening in a friend's music hall with a sloppy fat man who instead of having messages slipped into his hand by dark-eyed beauties gets only a prosaic telephone call making an appointment in his room You have been bored The fat man chuckled to himself as he unlocked the door of his room and stood aside to let his frustrated guest enter. It কৈছে যে তেনেবোৰ কথাৰ হলনি অৰ্থাৎ বৰঞ্চ মানে আপুনি ফৰাচী দেশীয় মিউজিক হল এটাত নিৰখ কধুলি এটাহে কটালে কৈছে তাকো কাৰ লগত এজন শকত মানুহৰ লগত কলা চকুৱা সুন্দৰীৰ পৰা বাতৰি পোৱাৰ হলনি বেৰখিক টেলিফোন কল এটা পালে আৰু নিজ কোঠালিত দেখা কৰাৰ বন্দোবস্ত কৰিলে তাৰপিছত কৈছে যে ইউ হ্যাভ বিন বোৰ্ড আপুনি আমনি পাইছে চাগে শকত মানুহজনে মুখৰ ভিতৰতে কিবা এটা ক'লে আৰু কোঠাটোৰ দুৱাৰতলা খুলিলে হতাশাগ্ৰস্ত অতিথিজনক প্ৰৱেশ কৰিবলৈ দি তেওঁ এফালে থিয় দিলে কৈছে the fat man chuckled to himself as he unlocked the door of his room and stood aside to let his frustrated guest enter কি কৈছে যে দুৱাৰৰ তলাটো খুলি দিলে আৰু হতাশাগ্ৰস্ত অতিথিজনক প্ৰৱেশ কৰিবলৈ দি তেওঁ এফালে থিয় দিলে You are disillusioned Ajabal told him, but take here, my young friend, presently you will see a paper, a quite important paper for which several men and women have risked their lives come to me. Some days soon that paper may well affect the course of history in that thought is drama, is there not? You are disillusioned. মানে কৈছে যে ওচবলে কৈছে অজবলে কৈছে যে আপুনি বিভ্ৰান্ত হৈছে চাগে কিন্তু সাৱধান হ'ব but take care my young friend মোৰ ডেকা বন্ধু presently you will see a paper a quite important paper for which several men and women have risked their lives come to me কৈছে যে সম্প্ৰতি আপুনি এখন কাগজ দেখিব কাগজখন তেনে গুৰুত্বপূৰ্ণ আৰু এইখনৰ বাবে বহুত পুৰুষ আৰু তিৰোতাই জীৱন বিপন্ন কৰিছে মোৰ ওচৰলৈ আহক অনতিপলমে কাগজখনে ইতিহাসৰ গতি হলনি কৰিব পাৰে কৈছে যে some day soon that paper may well affect the course of history in that thought is drama is there not কেনে চিন্তা নাটকৰ দৰে নহবনে বাৰু The Midnight Visitor Chapter 3 লৈকে যিখিনি আমি ডিসকাস কৰিলো যিকেইটা প্যাৰাগ্ৰাফ পঢ়িলো সেইখিনিকে তোমালোকে ভালদৰে বুজি পাইছানে বাৰু যদিও কেনেবাকে নোপোৱাকে ৰৈ গৈছে তেন্তে কিন্তু আকৌ এবাৰ সুধিবা হা আৰু তোমালোকে বুজি পাইছা বুলি এটা আশা ৰাখি নেক্সট প্যাৰাগ্ৰাফটো ষ্টাৰ্ট কৰিব লৈছো এতিয়া আমি নেক্সট প্যাৰাগ্ৰাফটো চাওঁ As he spoke, Azabal closed the door behind him, then he switched on the light. এই যে কথাখিনি কৈ আছিলে যে মোৰ ওচৰলৈ হক অনতিপলমে সেই কাগজখন ইতিহাসৰ গতি সলনি কৰিব পাৰে তেনে চিন্তা নাটকৰ দৰে নহবনে বাৰু এই বুলি কৈ মানে অজেবলে তেওঁৰ পাছফালে থকা দুৱাৰখন বন্ধ কৰিলে Azabal closed the door behind him, then he switched on the light. আৰু তাৰপিছত তেওঁ লাইটটো জ্বলাই দিলে লাইটটো অন কৰি দিলে And as the light came on, Polar had his first authentic thrill of the day. আৰু পোহৰ পৰিলতে ফাউলাৰে দিনটোৰ প্ৰথম হসা আনন্দখিনি লাভ কৰিলে For halfway across the room, a small automatic pistol in his hand stood a man. Azabal blinked a few times. কাৰণ কোঠাটোৰ আধামান পাৰ হৈ হাতত পিস্তল লৈ এজন লোক থিয় হৈ আছে অজবেলে কেইবাবাৰো চকুৰ টিপ মাৰিলে Max, he whispered, you gave me quite a start. I thought you were in Berlin.
What are you doing here in my room? Max. হেৰা মেক্স, আপুনি মোক সঁচাই চক খুৱালে। মই ভাবিছিলোঁ আপুনি বাৰ্লিন চহৰত আছে। মোৰ কথাত আপুনি কি কৰিছে? সেই বুলি কোনে কাক ক'লে? অজবেলে মেক্সক কৈছে যে হেৰা মেক্স, আপুনি মোক সঁচাই চক খুৱালে। মই ভাবিছিলোঁ আপুনি বাৰ্লিন চহৰত আছে। I thought you were in Berlin. What are you doing here in my room? যে আপুনি মোৰ কোঠাত কি কৰিছে? Max was slender, a little less than tall, with features that suggested slightly and crafty. Pointed counter fox. There was about him, aside from the gun, nothing especially menacing. The report, he murmured. The report that is being brought to you tonight concerning some new missiles. I thought I would take it from you. It will be safer in my hands than in yours. কৈছে প্ৰথমে কি কৈছে যে মেক্সনো কেনেকুৱা হয় সেইটো বৰ্ণনা দিছে যে মেক্স ক্ষীণকে মেক্স বোলাজন মানে মেক্স একেবাৰে ক্ষীণকে হয় আৰু তেওঁ বৰ ওখ পাখও নহয় কৈছে আৰু তেওঁৰ চেহেৰাটো জুঙা মুখখনৰ সৈতে দেখিবলৈ কেনেকুৱা বুলি কৈছে চতুৰ শিয়ালৰ দৰে পইণ্টেড কাউণ্টেনেন্স অফ এ ফক্স কৈছে চতুৰ শিয়ালৰ দৰে আৰু তেওঁৰ লগত বন্দুকটোৰ বাহিৰে আন মানে একো বিশেষ ভয় লগা বস্তু নাছিল বুলি কৈছে There was about him aside from the gun nothing especially menacing. The report, he murmured. আৰু তেওঁ ভুৰভুৰাই ক'লে যে ৰিপৰ্টটো নতুন মিছাইল বিষয়ক যিটো ৰিপৰ্ট আপোনাৰ ওচৰলৈ আজি ৰাতি আহি পোৱাৰ কথা আছিল মই আপোনাৰ পৰা সেইটো ল'ম বুলি ভাবিছিলোঁ এইখিনি কথা কাক কোনে কৈ আছে এইখিনি কথা মেক্সে আলজেবুলাক কৈ আছে যে the report that is being brought to you tonight concerning some new missiles I thought I would take it from you যে আপোনাৰ পৰা সেই ৰিপৰ্টটো মই লৈ ল'ম বুলি ভাবিছিলোঁ আপোনাৰ হাততকৈ মোৰ হাততি বেছি সুৰক্ষিত হৈ ৰ'ব কি কৈছে যে it will be safer in my hands than in yours যে আপোনাৰ হাততকৈ মোৰ হাতত বেছিকৈ সেই ৰিপৰ্টটো মানে সুৰক্ষিত হৈ থাকিব বুলি কৈছে Ajabal moved to an armchair and sat down heavily Ajabal আৰামী চকীখনত বহিল আৰু ক'লে I am going to raise the devil with the management this time and you can bet on it he said grimly this is the second time in a month that somebody has got into my room through that niceness of a balcony Fuller's eyes went to the single window of the room. It was the ordinary window, against which now the night was pressing blackly. আৰ্মী চকীখনত বহিলে আৰু ক'লে অজবেলে আৰ্মী চকীখনত বহিল আৰু ক'লে যে এইবাৰ কথাকাৰ মই পৰিচালক মণ্ডলীৰ দৃষ্টিগোচৰ কৰিম কথাকাৰত আপুনি বাজি ধৰিব পাৰে কাক কৈ আছে মেক্সক কৈ আছে দেই এমাহৰ ভিতৰত এয়া খিৰিকীখনৰ ওচৰলৈ দ্বিতীয়বাৰ কোনোবা আহিল সেই জঘন্য বাৰাণ্ডাখনৰে ফাউলাৰৰ চকু কোঠাটোৰ একমাত্ৰ খিৰিকীখনলৈ গ'ল তেনে এখন সাধাৰণ খিৰিকী আৰু সেইখনৰ মাজেৰে ৰাতিৰ আন্ধাৰবোৰ হেঁচি সোমাব ধৰিছে It was an ordinary window against which now the night was pressing blackly. Balcony, Max কৈছে balcony kota with a rising inflection. No, Epaski, I did not know about the balcony. It might have saved me some trouble had I known. মই দুৱাৰ তলা চাবি খুলিহে আহিলোঁ বেলকনিৰ কথা মই নাজানো মেক্সে অজবেলাক কৈছে আৰু জনা হ'লে ই মোক বহু বিপদৰ পৰা হাত হৰাই ৰাখিলেহেঁতেন কোনে কৈছে মেক্সে কৈছে অজবেলাক এতিয়ালৈকে দ্য মিডনাইট ভিজিটৰ চেপ্টাৰটোৰ যিমানখিনি তোমালোকক বুজালোঁ বা যিমানখিনি তোমালোকৰ লগত ডিছকাছ কৰিলোঁ সেইখিনি তোমালোকে ভালদৰে বুজি পাইছা বুলি ভাবিছোঁ তথাপিও কিবা নুবুজাকৈ ৰৈ যাব পাৰে আৰু যদি কেনেবাকৈ ৰৈ গৈছে তেন্তে পুনৰবাৰ সেইখিনি সুধিব পাৰা আৰু এটা ভিডিঅ'ৰ যোগেদি যদি গোটেই চেপ্টাৰটো বুজাবলৈ যোৱা হয় তেতিয়া ভিডিঅ'টো বহু বেছি দীঘলীয়া হৈ যায় সেয়েহে একেটা ভিডিঅ'ৰ যোগেদি নুবুজাই যিখিনি থাকি গৈছে সেইখিনি নেক্সট এটা ভিডিঅ'ত পুনৰ তোমালোকৰ লগত ডিছকাছ কৰিম আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট ভিডিঅ'ত পুনৰ তোমালোকক লগ পাম